নমস্কার পর শিরোনামলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু আজি আমি বিষয় বাছি লৈছোঁ এবাৰ দেখিবলৈ পোৱা গ'ল যে নিৰ্বাচনী প্ৰচাৰৰ আজি যিহেতু অন্তিমটো দিন কিন্তু এই অন্তিমটো দিনৰ পূৰ্বলৈকে দেখিবলৈ পোৱা গৈছে প্ৰতিটো ৰাজনৈতিক দলে ইটোৱে সিটোক মাথো গালি পাৰিলে ইটোৱে সিটোৰ অভিযোগ উত্থাপন কৰিলে আৰু লগতে নিজৰ দলৰ মাজতে যি ধৰণৰ ফাটমেলা দেখিবলৈ পোৱা গ'ল যেনে ধৰণৰ পাৰ্থিত্যকেন্দ্ৰিক সংঘাত দেখিবলৈ পোৱা গৈছে ৰাজ্যজুৰি সেয়া অব্যাহত থাকিল কালিৰ দিনটোলৈকে কিন্তু দেখিবলৈ পোৱা গ'ল যে ৰাইজৰ বাবে যেন কোনো ধৰণৰ প্ৰতিশ্ৰুতি তেওঁলোকে নিদিলে ৰাইজৰ বাবে কি কৰিব কেনে ধৰণৰ আঁচনি আহিব সেইসমূহৰ সৎপ্ৰয়োগ কৰিবনে নকৰে তেনেধৰণৰ কোনো ধৰণৰ প্ৰতিশ্ৰুতি দিয়া এইবেলি দেখিবলৈ পোৱা নগ'ল ধন ব্যয় কৰিলে হেলিকপ্টাৰৰ যোগেদি প্ৰচাৰ অভিযানত নামিলে বিভিন্ন ধৰণৰ পন্থা অৱলম্বন কৰিলে দেখিবলৈ পোৱা গ'ল যে অতি যেনেধৰণৰ বাক্যবাণ তেওঁলোকে ইজনে সিজনৰ প্ৰতি এৰিলে সেয়াও অতি লক্ষণীয় হ'ল চৰ্চাত থাকিল প্ৰতিটো ৰাজনৈতিক দল প্ৰতিজন ৰাজনৈতিক দলৰ নেতা চৰ্চাত থকা দেখিবলৈ পোৱা গ'ল বিয়াগুম নেতা এবাৰ চৰ্চাত থাকিল শীৰ্ষত থাকিল কিন্তু ৰাইজৰ বাবে কি কৰিম বুলি তেওঁলোকে প্ৰতিশ্ৰুতি সম্পন্ন হ'ল নেদেখুৱালে কিন্তু এবাৰো নক'লে আনকি তাতোতকৈ ডাঙৰ কথা হৈছে মুখ্যমন্ত্ৰীগৰাকী খুদ মুখ্যমন্ত্ৰীগৰাকীয়েও কিন্তু কোনো ধৰণৰ মন্তব্য নকৰিলে কোনো ধৰণৰ প্ৰতিশ্ৰুতি তেখেতে নিদিলে এবাৰ ৰাইজৰ বাবে গতিকে তাৎপৰ্যপূৰ্ণ এবাৰ যি প্ৰচাৰ সেয়া আমি দেখিবলৈ পালোঁ প্ৰচাৰৰ নামত এবাৰ কেনেধৰণৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিলে আমি বাতৰি সম্প্ৰচাৰ কৰি থাকিলোঁ প্ৰতিটো বাতৰিতে আমি দেখুৱালোঁ যে আচলতে ৰাইজক আভুৱা ভৰা হ'ল প্ৰতিটো ৰাজনৈতিক দলৰে কথা কৈছোঁ আমি কোনো এটা ৰাজনৈতিক দলৰ কথা কোৱা নাই হিমন্ত বিশ্ব শৰ্মাই কেনে ধৰণৰ মন্তব্য কৰিছিল সেয়াও আপোনালোকে দেখিছে আৰম্ভণি দিনটোৰ পৰা প্ৰচাৰ অভিযানৰ নামত কেনেধৰণৰ তেওঁ মন্তব্য কৰিছিল সেয়া দেখিবলৈ পোৱা গ'ল শেহতীয়াভাৱে চন্দ্ৰমোহন পাটোৱাৰীয়ে বিভিন্ন ধৰণৰ বিয়াগুম অভিযোগ উত্থাপন কৰা দেখিবলৈ পোৱা গ'ল প্ৰত্যুত্তৰত প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়েও অভিযোগ নস্যাত কৰিলে কেনেধৰণৰ শেহতীয়া যি আচলতে তোলপাৰ লগালে ৰাজনীতিত সেয়া শেহতীয়াকৈ কালিৰ দিনটোত পৰহি দিনটোত দেখিবলৈ পোৱা গ'ল যে এখন বাকযুদ্ধ আৰম্ভ হ'ল আৰু একালৰ সতীৰ্থ কিন্তু প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত আৰু চন্দ্ৰমোহন পাটোৱাৰী একালৰ সতীৰ্থ কিন্তু বাকযুদ্ধত লিপ্ত হ'ল অথচ মিত্ৰতা ভংগ হোৱাই নাই গতিকে সেইসমূহ সামৰি আজি আমি আলোচনা কৰিম আৰু আমাৰ সৈতে আমাৰ অতিথি থাকিব আমি অতিথিসকলৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিম আৰু এই সন্দৰ্ভত আমি আচলতে তেওঁলোকে কি কি কৈছিল সেয়াও কিছু আগবঢ়াবলৈ চেষ্টা কৰিম প্ৰথমতে মই চন্দ্ৰমোহন পাটোৱাৰীয়ে শেহতীয়াভাৱে কেনেধৰণৰ মন্তব্য কৰিছিল কিছু আগবঢ়াবলৈ চেষ্টা কৰিম বোলে আমি এইকাৰণে নামানো যে আমি কংগ্ৰেছে আমাক 20 কোটি টকা দিব UDFএ আমাক 15 কোটি টকা দিব লাগিলে 20 কোটিয়ে দিব এই 40 কোটি টকা লৈ আমি নিৰ্বাচন আমি এতিয়া বিজেপিৰ বিৰুদ্ধে অলপ অলপ পইচা খৰচ কৰি কেন্দ্ৰীয় বিষয়ে চব বিজেপি হৰুৱাই দিব লাগে আৰু বিজেপি হৰুৱাই দিয়াৰ পিছত যিখিনি পইচা ল'ব সেইখিনিৰ 2016 চন নিৰ্বাচনটো আমি এজিপিয়ে মজবুতভাৱে খেলিব লাগে 40 কোটি টকাৰে তেতিয়া আমাৰ মহন্ত ডাঙৰীয়া সুধিলোঁ মহন্ত ডাঙৰীয়া এইটো আমাৰ পাৰ্টিৰ মতামত নেকি আমাৰ বিজেপি দলত তে মহন্তই আমাক উত্তৰ দিছে যে আপোনাৰ বাহিৰতে কোনো বিজেপিয়ে বিৰোধিতা কৰা নাই সবেইটো মনে মনে আছে বোলো যদি মনে মনে আছে তেতিয়াহ'লে মই আপুনি আৰু মই সমান ফ্ৰণ্ট লাইনৰ লিডাৰ আৰু এনেধৰণৰ মন্তব্য কৰিলে 35 কোটি টকাত বুজাবুজিৰ কথা ক'লে আৰু ইয়াৰ প্ৰত্যুত্তৰ হিচাপে দিলে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত কি কৈছিল আগবঢ়াইছোঁ পাগলৰ পলাপৰ বা হিৰান একো নহয় এইবিলাক পাগলৰ পলাপৰ বা হিৰান একো নহয় দীপক দাস কংগ্ৰেছৰ মানুহ নহয় নহয় দীপক দাস এজিপিৰ মানুহ তেনেকুৱা কথা কোৱা নাই কংগ্ৰেছেও অসম গণ পৰিষদৰ সমালোচনা কৰে বিজেপিও অসম গণ পৰিষদৰ সমালোচনা কৰে UDFএও অসম গণ পৰিষদৰ সমালোচনা কৰে কাৰণ আমাৰ এইবাৰ পঞ্চায়ত নিৰ্বাচনত অসম গণ পৰিষদে খুব ভাল ৰিজাল্ট কৰিবৰ কাৰণে আটাই শংকিত হৈ পৰিছে আৰু এনেধৰণৰ মন্তব্য আছিল এবাৰ আমি অতিথিসকলৰ সৈতে আপোনালোকক চিনাকি কৰাই দিম আৰু লগতে আমি এই সন্দৰ্ভত কিছু আলোচনা আগবঢ়াম মোৰ সৈতে আছে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ত্ৰিনয় মোৰ সৈতে আছে লগতে জ্যেষ্ঠ মুখপাত্ৰ আমাৰ কংগ্ৰেছৰ আছে মুকুল শৰ্মা ডাঙৰীয়া স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ আৰু আজি আমি বিশেষকৈ এই সন্দৰ্ভত কথা পাতিম আৰু কিছু সময়ৰ পাছতে উপস্থিত হ'বহি আমাৰ সৈতে পূৰ্বোদয়ৰ সম্পাদক ৰবি কৃষ্ণ ৰবিজি গতিকে আমি তেওঁৰ সৈতেও এই সন্দৰ্ভত কথা পাতিম প্ৰথমে মই ত্ৰিনয়নৰ ওচৰলৈ যাম ত্ৰিনয়ন যিহেতু যুৱ প্ৰজন্ম উঠি অহা চাম আৰু এইবেলি যি প্ৰচাৰ দেখিবলৈ পোৱা গ'ল ত্ৰিনয়ন প্ৰথমতে মই সুধিম যে কি দেখিলা আচলতে মই ভবাটোৱে তোমালোকেও দেখিলানে যে প্ৰতিশ্ৰুতি কিন্তু তাত নাছিল অকণ নহয় চাওক আচলতে অতি দুৰ্ভাগ্যজনক কথা আজি আগৰ পঞ্চায়ত যিবাৰ যিবিলাক নিৰ্বাচন আছিলে পঞ্চায়তে হওক বা বিধানসভাই হওক বা লোকসভাই হওক সেইবিলাক মানে নিৰ্বাচনত আপুনি কিছু সংখ্যক তেওঁলোকৰ প্ৰতিশ্ৰুতি দেখা পোৱা গৈছিল কিছুসংখ্যক তেওঁলোকে কথা কৈছিল অসমক লৈ জাতীয় সত্তাক লৈ কিছু কথা ইয়াত আলোচনা হৈছিল আৰু এইবাৰ নিৰ্বাচন আপোনালোকে চাওক কোনো জাতীয় সত্তাক লৈ আলোচনা নাই কোনো অসমক লৈ আলোচনা নাই কোনো অসমৰ সমস্যাক লৈ আলোচনা নাই কোনো প্ৰতিশ্ৰুতি নাই কেৱল বোকাচতীয়া ৰাজনীতি আৰু যিদৰে
বিজেপি দলে আজি নাগরিকত্ব সংশোধনী বিলখনৰ মানে হল ঠেকত পৰি তেওঁলোকে যিদৰে আক্ৰমণাত্মক হৈ উঠিছে, তাৰমানে তেওঁলোকে অগপক প্ৰত্যেকখন মিটিঙতে অগপক টাৰ্গেট কৰিছে, জাতীয়তাবাদী আজি দল সংগঠনবোৰ 70টাকৈ দল সংগঠনক তেওঁলোকে টাৰ্গেট কৰিছে। তাৰ উপৰি অসমৰ থলুৱা মানুহ যিসকলে নাগৰিকত্ব সংশোধনী বিলৰ পৰা আৰম্ভ কৰি অসমৰ জাতীয় সত্তাক লোকচান কৰিব পৰা যিখিনি বিষয় তাৰ বিৰুদ্ধে মাত মাতিছে তেওঁলোকক তেওঁলোকে আক্ৰমণ কৰিছে। তাৰ লগতে আজি কংগ্ৰেছেও দেখিবলৈ পোৱা গৈছে বিজেপিৰ আক্ৰমণ কৰিছে, বিজেপিয়ে কংগ্ৰেছক, কংগ্ৰেছে এজিপিক, এজিপিয়ে কংগ্ৰেছক, তেনেকুৱা ধৰণৰ আজি কিছুমান প্ৰায় কালি আৰু আজি নিউজ পেপাৰখন মই পঢ়োঁতে দেখা পাইছোঁ, শিৱসাগৰত কোনোবা এজন কংগ্ৰেছী পঞ্চায়তৰ তেওঁ মানে প্ৰাৰ্থী তেওঁ কালি মুকলিভাৱে বন্দুকুলিয়ে গুলীবৰ্ষণ কৰিছে, তেনেকুৱা ধৰণৰ ঘটনা। আজি ক'ৰবাত অগপ আৰু কংগ্ৰেছৰ পোষ্টাৰ অপেনলি ফালিছে বিজেপিৰ কৰ্মকৰ্তাই, আজি হোজাইত তেনেকৈ বিজেপিৰ অফিচ ভাঙিছে, তেনেকুৱা ধৰণৰ ঘটনা অসমত আগতে মানে সংঘটিত হোৱা নাছিল। এই ইউ পিৰ দৰে যিটো ৰাজনীতি মানে অসমৰ ৰাজনীতিটো যেনেকৈ ইউ পি কেন্দ্ৰিক হৈ গৈছে, আজি চাওক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বা কোনোবাই দুই তিনিদিন আগতে মাইনৰিটিক লৈ পেলাই কমেণ্ট দিছে, তাৰমানে অসমৰ মুছলমানক লৈ তেওঁলোকে কমেণ্ট দিছে। আমি জানো যে অসমখন শংকৰাজানৰ দেশ, তেওঁলোকে শংকৰদেৱক আইকন হিচাপে বনাই লৈছে অসমীয়া মানুহৰ তাৰমানে ভোট পাবৰ কাৰণে, কিন্তু তেওঁলোকে সেই পাহৰি গৈছে যে সেইখন অসমতে শংকৰদেৱ আৰু আজান ফকীৰৰ নাম একেলগে লোৱা হয়। তেওঁলোকে এইটো পাহৰি গৈছে যে লাচিতক তেওঁলোকে প্ৰতিমূৰ্তি বনাই লৈছে, লাচিতক তেওঁলোকে এটা নিৰ্বাচনৰ মানে জয়যুক্ত হোৱাৰ বা নিৰ্বাচনৰ এটা আইডল বনাই লৈছে। কিন্তু সেই লাচিতৰ যে যিজন সেনাপতি আছিল বাঘ হাজৰিকা যে এজন মুছলমান মানুহ আছিল, তেওঁলোকে সেই কথাটো পাহৰি গৈছে। গতিকে অসমৰ ইতিহাসক যি গণ্য নকৰে, অসমৰ ইতিহাসক যি ভাল নাপায়, সেই চন্দ্ৰমোহন পাটোৱাৰীয়ে তেনেকুৱা ধৰণৰ কথা ক'লে কি হ'ব? তেওঁ কালি পৰহিলৈকে জাতীয় সত্তাৰ কথা ক'লে, কালি পৰহিলৈকে তেওঁ অগপ দলৰ কথা ক'লে, কালি পৰহিলৈকে তেওঁ জাতীয়তাবাদৰ কথা কয়, আজি হঠাৎ তেওঁ ৰাষ্ট্ৰীয়তাবাদৰ কথা কয়, মানুহৰ মন জিকিব নোৱাৰে। মই অকণমান ৰখাম, মই মুকুল শৰ্মা ডাঙৰীয়াৰ ওচৰলৈ যাম। আচলতে এই গোটেই যিটো বিষয় হৈছে, ডাঙৰীয়া আপুনি প্ৰত্যক্ষ কৰিছে যে এই যে যুৱচাম এওঁলোক উঠি আহিছে, কিন্তু আজিৰ তাৰিখত অৰাজকতা দেখিবলৈ পোৱা গৈছে, যাৰ ফলত তেওঁলোক ক্ষোভিত হৈ পৰিছে, নে কি কয় ডাঙৰীয়া, আপোনাৰ প্ৰতিক্ৰিয়া কি? নাই, নিশ্চিতভাৱে আপুনি এটা অতি প্ৰাসংগিক প্ৰশ্ন এই মুহূৰ্তত অৱতাৰণা কৰিছে, আৰু মোৰ ভাতৃপ্ৰতিম ত্ৰিনয়ন বৰায়ো যথাযথভাৱে উত্তৰ দিছে কাৰো পক্ষ নোলোৱাকৈ। আৰু এনেধৰণৰ সুস্থ আলোচনাই আমাৰ সমাজখনক অলপ হ'লেও হিতাধন কৰিব পাৰে বুলি আমি ভাবোঁ। অতি দুৰ্ভাগ্যৰ কথা যে এই পঞ্চায়ত নিৰ্বাচনত আমাৰ কংগ্ৰেছ দল বাহিৰে কোনো এটা ৰাজনৈতিক দলে, বিশেষকৈ শাসকীয় বিজেপি হওক, অগপ হওক, AIUDF দল হওক, তেওঁলোকৰ বিৰোধী পক্ষত আছে, তেওঁলোকে কোনো নিৰ্বাচনী প্ৰতিশ্ৰুতি বা নিৰ্বাচিত হ'লে ৰাইজক কি কৰিব, তেওঁলোকৰ অৰ্থনৈতিক এজেণ্ডা কি, এই ধৰণৰ কোনো ধৰণৰ বক্তব্য আগবঢ়াব নোৱাৰিলে। আৰু ইয়াৰ কাৰণেই হ'ল যে 2014 চনত কেন্দ্ৰত মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হৈ আৰু ইয়াতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া 2016 চনত মুখ্যমন্ত্ৰী হৈ পেলাই তেওঁলোকে যি প্ৰতিশ্ৰুতিৰ বন্যা বহাইছিল, পৰিৱৰ্তনৰ কথা কৈছিল, শাসনৰ ভাৰ লোৱাৰ পিছদিনাৰ পৰা সেই সকলোবোৰ প্ৰতিশ্ৰুতিৰ পৰা ওলোটাখৰ মাৰি সম্পূৰ্ণ বিপৰীত মেৰুত অৱস্থান কৰি তেওঁলোকে ৰাইজৰ মাজত যি নিজৰ চৰিত্ৰ উদঙাই দিছে, তাৰ পিছত আৰু নতুনকৈ প্ৰতিশ্ৰুতি দিবৰ কাৰণে তেওঁলোকৰ কোনো ভাষা নাই। আজি মই ভাল পালোঁহেঁতেন বিজেপি দলৰ কোনো সদস্য ইয়াত উপস্থিত থাকিলে, তেওঁলোকৰ অনুপস্থিতিত মই আক্ৰমণ কৰিবলৈ তেওঁলোকক অকণমান টানো পাইছোঁ, কিন্তু সত্য হিচাপেহে কথাটো কৈছোঁ। তেওঁলোকৰ প্ৰত্যুত্তৰো অহা হ'লে ভাল লাগিলেহেঁতেন, যি কি নহওক, আৰু আনহাতে অগপ দলেও যদিও ক্ষমতাৰ অংশীদাৰ হৈ আছে, তথাপি তেওঁলোকৰো প্ৰতিশ্ৰুতি দিবলগীয়া একো নাই। কিন্তু ইয়াৰ বিপৰীতে আমি কংগ্ৰেছ দলে, বহুতে হয়তো ক'ব যে তেওঁ নিজৰ ফটা ঢোলটো বজাব গৈছে, তেনেধৰণৰ কথা নহয়। আমি পোনপ্ৰথমতে এই নিৰ্বাচন অনুষ্ঠিত হোৱাৰ আমি প্ৰথমটো ৰাজনৈতিক দল যিয়ে নিৰ্বাচনী ঘোষণা পত্ৰ প্ৰথম আমি আনুষ্ঠানিকভাৱে দাঙি ধৰিছোঁ ৰাইজৰ আগত। আৰু বাতৰি কাকতত বিভিন্ন মাধ্যমত এতিয়া হিংসা বিদ্বেষ খিয়লা খিয়লি বা বোকা ছটিওৱাৰ যিটো ৰাজনীতি, সেইবাবে বিভিন্ন কথা ভালধৰণে প্ৰকাশ হোৱা নাই, যদিও আমি কৈ আহিছোঁ যে আমাৰ শাসনৰ সময়ত যি কিছুমান আঁচনি আছিল, কিন্তু আপোনালোকৰ দলৰ মাজত যথেষ্ট হৈছে, নিশ্চিতভাৱে সেইটো মই অস্বীকাৰ নকৰোঁ, জনাই দিয়া হৈছে। আৰু আজি আপুনি, মই আপোনাক এটা কথা কওঁ যে অগপ বিজেপিৰ কোনো আমি অতিথি মতা নাই, কিন্তু সেইটো কথা নহয়, কথাটো হৈছে যে এনেকুৱা নহয় যে আপোনালোকে আপুনি তেওঁলোকক আক্ৰমণ কৰিব, কথাটো হৈছে যে আপোনালোকৰ ক্ষেত্ৰতো কিন্তু একেটা কথাই হৈ আহিছে, প্ৰচাৰৰ নামতে হওক, আপুনি আজি এতিয়া আপুনি যেতিয়া আৰম্ভণিটো কৰোঁতে আপুনি ক'লে যে আমাৰ দলটোৰ বাহিৰে
সেই কথাটো আপুনি প্ৰথমতে কৈ লৈছে কিন্তু আপুনি সাবলে গলে তেওঁলোকেও কব আমাৰ দলটোৰ বাহিৰে কিন্তু এই বস্তুটো এটা মানে এনেকুৱা এটা সৃষ্টি কৰিছে মই দুটা উদাহৰণ দিব দিওক মই প্ৰমাণ দি আছো আমি ঘোষণা কৰিছো যে আমাৰ চৰকাৰ শাসনত আমাৰ দল শাসনত থাকোতে যিবিলাক কিছুমান চাউল বিতৰণৰ কিছুমান আছিল আঁচনি আছিল গ্ৰাম্যাঞ্চলত অন্ত্যোদয়া অন্ত্যোযোজনা ইত্যাদি তাৰ উপৰিও আমি দুখীয়া ছাত্ৰ ছাত্ৰীসকলক চাইকেল বিতৰণ আশাকৰ্মীসকলৰ দ্বাৰা প্ৰসূতিৰ চিকিৎসা এই ধৰণৰ মাজনী মামনি নবৌ বহুত ধৰণৰ আঁচনি আছিল যিবোৰ বিজেপি চৰকাৰে সম্পূৰ্ণ বন্ধ কৰি দিছে বিশেষকৈ অন্ত্যোদয়া আঁচনিখন বন্ধ কৰি দিয়াটো গ্ৰাম্যাঞ্চলৰ ৰাইজৰ কাৰণে নিম্ন মধ্যবিত্ত শ্ৰেণীৰ ৰাইজৰ কাৰণে অত্যন্ত হতাশাজনক হৈছে এইবোৰ আমি শাসনলৈ আহিলে বা আমি পঞ্চায়ত দখল কৰিলে এইবোৰ আমি পুনৰ ঘূৰাই আনিম বুলি ৰাইজ নিশ্চিতভাৱে লাভৱান হৈছিল তাৰ তথ্য বাৰু মই এই মুহূৰ্তত অনা নাই যদিও আমাৰ হাতত আছে হিতাধিকাৰীসকলক তিনিচুকীয়া জিলাৰ বৰদুবী নামৰ এটা অঞ্চলৰ পৰা আহিছো তাত আপোনাৰ যিবিলাক আঁচনি আপোনালোকৰ আছিলে অনুদয় আঁচনি হওক বা যিখিনি আঁচনিৰ কথা আপুনি কৈছে সেইখিনি কোঅপাৰেটিভৰ পৰা জেনেৰেট হয় নহয় জানো কোঅপাৰেটিভৰ পৰা যায় যোনখিনি আপোনালোকৰ আঁচনিৰ কথা কৈছিলে আপুনি সেই আঁচনিখিনি য'ৰ পৰা যায় তাতে চৰম দুৰ্নীতি আজি এফ চি আই গুদামৰ পৰা লৈ তেওঁলোকৰ যোনখিনি চাউল বিতৰণৰ প্ৰক্ৰিয়া তাত এজেণ্টেই আপোনাৰ গৈ পেলাই দোকানত চাউল বিক্ৰী কৰাৰ দৰে ঘটনা হয় আজি সূতা কম্বল আজি কংগ্ৰেছে কিছুমান কথা আচলতে ক'ব নালাগে আচলতে তেওঁলোকে যোৱা 15 বছৰে যিখিনি ৰাজনীতি কৰিলে আজিও চাগে সূতা কম্বল কোনোবা কংগ্ৰেছেই মানে পঞ্চায়তৰ সভাপতিৰ ঘৰত ওলাব এটা টেগ হৈ গৈছে ন সূতা কম্বলৰ ৰাজনীতি কংগ্ৰেছৰ দ্বাৰাই হয় সূতা কম্বলৰ ৰাজনীতি বুলি আহি যায় নিশ্চয় আৰু তাৰ উপৰি আমাৰ অঞ্চলত সূতা লাগিব নহয় নহয় আপোনালোকে সূতা আৰু কম্বল দিয়ে ঠিকেই কিন্তু কাক দিয়ে আপোনালোকৰ সময়ত এনেকুৱা ধৰণৰ কিছুমান ঘটনা সংঘটিত হৈছে যে সূতা কম্বল কেৱল কংগ্ৰেছী মানুহে পায় আপোনালোকৰ চাউল কেৱল কংগ্ৰেছী মানুহে আপোনালোকৰ যিখিনি আঁচনি আছিলে আঁচনিৰ ক্ষেত্ৰত অকল কংগ্ৰেছী মানুহকে গুৰুত্ব প্ৰদান কৰা হৈছিলে যিটো আপোনালোকৰ অভিযোগ আপোনালোকৰ থাকিব পাৰে কিন্তু অকল তেনেকুৱা হলে আমি তিনিটাকৈ সাধাৰণ নিৰ্বাচন এটা সাধাৰণ এজন সাধাৰণ যুৱক বা তেওঁ পঢ়িবলৈ ইয়ালৈ আহিছে কিন্তু য'ৰ পৰা তেওঁ আহিছে তাত এইখিনি দেখি আহিছে মই স্বীকাৰ কৰিছো যে এই ধৰণৰ দুৰ্নীতি হৈছে নোহোৱা নহয় কিন্তু সেই ধৰণৰ দুৰ্নীতিৰ জৰিয়তে দুৰ্নীতিটো নিৰ্মূল কৰাটো সমাজৰ পৰা ইমান সম্ভৱ সহজ কথা নহয় তাৰ কাৰণে যথেষ্ট বাৰু সেই বিষয়ে আলোচনা কৰিব নাযাওঁ কিন্তু এই দুৰ্নীতিৰ ফলত যে কোনো লাভান্বিত হোৱা নাই সেই কথা আমি কেতিয়াও ক'ব নোৱাৰোঁ গৰিষ্ঠ সংখ্যক লাভান্বিতই হৈছে আমাৰ প্ৰতিশ্ৰুতি এইটোৱেই যে গ্ৰাম্যাঞ্চলৰ ভেটি ৰচনা কৰিবৰ বাবে পোনপ্ৰথমতে খোৱা পানীৰ ব্যৱস্থা হ'ব লাগিব শিক্ষানুষ্ঠানসমূহত ছাত্ৰ ছাত্ৰীয়ে বিনামূলীয়া সাজপাৰ বিনামূলীয়া মধ্যাহ্ন ভোজন এইবোৰ পাব লাগিব আৰু বিশেষকৈ আমাৰ যিবোৰ আগৰ দুটকীয়া বা চাউলৰ কিন্তু আমাৰ সৈতে আহি যিহেতু চাউলৰ আঁচনি আছিল সেইবোৰ কথাই ভাই গৈ আমি কৈছোঁ হয় মুকুল মাদাঙৰ আমি পুনৰ কথা পাতিম আপোনালোকৰ ওপৰতে কথা পাতিম আজি আমি ৰবিশংকৰ ৰবি ডাঙৰীয়া আমাৰ সৈতে আহি উপস্থিত হৈছে মই আপোনাৰ ওচৰলৈ যাওঁ আমি যে আজি আমি কথা পাতি আছোঁ ডাঙৰীয়া যে এই যে প্ৰচাৰ আপুনি দেখিলে আজি অন্তিমটো দিন প্ৰচাৰৰ এই প্ৰচাৰৰ দিনকেইটাত আপুনি লক্ষ্য কৰিলেনে যে কোনো এটা দলে আচলতে প্ৰতিশ্ৰুতি ৰাইজক নিদিলে প্ৰত্যেকে প্ৰত্যেকক গালি গালাজ কৰিলে কোনো ধৰণৰ শব্দ তেওঁলোকৰ কোনো চালে বেৰে কোবোৱা শব্দ তেওঁলোকে ব্যৱহাৰ কৰিলে কাৰো কথা তেওঁলোকে নেভাবিলে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল সংঘাত হ'ল কিন্তু ৰাইজৰ বাবে তেওঁলোকে কি কথা ক'লে আমি সেই সন্দৰ্ভত আলোচনা কৰি আছোঁ আপোনাৰ পৰা মই প্ৰথমতে প্ৰতিক্ৰিয়াটো জানিব বিচাৰিম আপুনি সঁচা কথা কৈছে এইবাৰ পঞ্চায়ত ইলেকশ্যন অলপ বেলেগ টাইপৰ হ'ল আৰু এনেকুৱা আমি আগতো অসমৰ পঞ্চায়ত ইলেকশ্যন চাইছোঁ এইটো টোটেলি গ্ৰামীণ লেভেলৰ কথা হয় গ্ৰামীণৰ কেনেকুৱা উন্নয়ন হ'ব কেনেকুৱা ৰাস্তা পানী যোগান হ'ব এইটো গাঁৱৰ মানুহক লাগে ভাল এটা হেল্থ সুবিধা লাগে এখন চড়ক লাগে ৰোড লাগে বা স্কুল ভালখন লাগে গাঁৱৰ ডেভেলপমেণ্ট হ'ল বৃদ্ধা মানুহ কেনেকুৱা জীয়াই থাকিব এইসব কথা আছে গাঁৱৰ কিন্তু এইবাৰ মই চালোঁ যেনেকুৱা মানে এছেম্বলি ইলেকশ্যনত যেনেকুৱা হয় গালি গালাজ তেনেকুৱা পঞ্চায়ত লেভেলত গুচি গৈছে আৰু এইটো আল্টিমেটলি ছ'চাইটিৰ কাৰণে যে জিকক যে হাৰক এইটো বেলেগ কথা কিন্তু ছ'চাইটিৰ কাৰণে এইটো খুব ভাল কথা নহয় ইমান তললৈ যদি এই গালি গালাজটো গুচি গৈছে আগত এইটো এছেম্বলিত আমি দেখা পাইছিলোঁ নহ'লে ডিছকাশ্যনত মই চাইছিলোঁ বা ষ্টেট লেভেলত তেনেকুৱা হৈছিলে
কিন্তু প্রত্যেকটা মিটিংত এটা দলে বেলেগ দলক যেনেকুৱা গালি দি আছে, কোনো গাঁৱৰ কথা নাথাকে, কোনোবা কয় এ জি পি বেয়া, কোনো কয় বি জে পি বেয়া, কোনো কয় কংগ্ৰেছে বেয়া, কোনো কয় এ আই ইউ ডি এফে বেয়া, তো ভাল কোনে আছে আৰু ই ভাল কোনে আছে এইটো কোনে জাজ কৰিব কথা এইটো ৰাইজ মানে বিভ্ৰান্ত হৈ গৈছে, কি কৰিম আমি, কোন ভাল আচলতে? ইমান তথ্য প্ৰমাণ সহ দেখুৱাবলৈ চেষ্টা চলোৱা হৈছে এবাৰ, যে মোৰ হাতত তথ্য আছে, মোৰ হাতত কাগজ পত্ৰ আছে, নথি আছে, আমুকে বেয়া কাম কৰিছিলে আমুকটো বছৰত, গতিকে এইবাৰ মানে ৰাইজ একদম বিভ্ৰান্ত হৈ গৈছে। মোগল শৰ্মা ডাঙৰীয়া, মই আপোনালোকৰ দলৰ কথাই ক'ব বিচাৰিম এই ক্ষেত্ৰত। নহয়, এইমাত্ৰ আমাৰ ৰবি শংকৰ ৰবি ডাঙৰীয়াই যিখিনি কথা ক'লে সেইখিনিয়ে মই দাঙি ধৰিম বুলি ভাবিছিলোঁ, যে এইটো নিৰ্বাচন আচলতে গ্ৰাম্যাঞ্চলৰ নিৰ্বাচন হৈ থকা নাই। হেলিকপ্টাৰ উৰিয়াই বিজেপি দলে যিধৰণে প্ৰচাৰ অভিযান চলাইছে, ঠিক সেইধৰণে অন্যান্য প্ৰত্যেকটো দলে কেৱল ইটো দলে সিটো দলক আক্ৰমণ কৰিছে আৰু পৰিণতিত আমিও কিছু প্ৰত্যাক্ৰমণ কৰিবলগীয়া হৈছে। আজি ব্যক্তিগতভাৱে ময়ো যোৱাকালি সম্বোধন কৰা সংবাদমেলৰ বাতৰি আজি কাকতত প্ৰকাশ পাইছে, তাত আমি কৈছোঁ যে এই নিৰ্বাচনৰ জৰিয়তে আটাইতকৈ দুখজনক কথাটো হৈছে আমাৰ বাবে যে যিগৰাকী আমাৰ একালৰ জাতীয় নায়ক আছিল তেওঁ কিন্তু মাতৃনিন্দুকৰ শাৰীত পৰিল। যি অগপদলৰ জৰিয়তে তেওঁৰ ৰাজনৈতিক অভ্যুত্থান হৈছিল, সেই অগপদলক কুকুৰে কাঁইট নোখোৱাকৈ গালি পাৰি তেওঁ মাতৃনিন্দুকৰ শাৰীত পৰিছে আৰু এই পাপৰ মোচন নাই বুলি আমাৰ শাস্ত্ৰত কয়। যি নহওক, সেইবোৰ কথা বাৰু আমাৰ ধামখুমীয়া ৰাজনীতিত বাদ দিলোঁ। তাৰ উপৰিও আমাৰ বহুবলকী বহুৰূপী হিমন্ত বিশ্ব শৰ্মাই সদায় কেৱল বাতৰিৰ শিৰোনামত থাকিও বিচাৰে বিভিন্ন বিতৰ্কিত কথা কৈ। তেওঁ এনেধৰণৰ কিছুমান কথা কৈছে য'ত নেকি গ্ৰাম্যাঞ্চলৰ উন্নতি প্ৰগতি বা দুখীয়া জনসাধাৰণৰ পঞ্চায়তৰ লগত জড়িত কোনো বিষয় তাত উল্লেখেই নাই। কিন্তু তেখেতো আপোনাৰ লগতে আছিলে আগত, তেতিয়াতো আমি বেয়া পোৱা নাছিলে। আমি প্ৰত্যুত্তৰ দিবলগীয়া হৈছে আসলে, আৰু এই মুহূৰ্তত এই মঞ্চৰ পৰা মই এতিয়া আমি আসলে আপোনালোকে প্ৰতিশ্ৰুতি দিম, এক মিনিট যে মানে আমি এই মুহূৰ্তত এই মঞ্চৰ পৰা আমি কি নিৰ্বাচনী প্ৰতিশ্ৰুতি দিম সেইটো এতিয়া মই কোৱাটো বাতুলতা হ'ব। সভা সমিতিবোৰ প্ৰায় হৈয়ে গৈছে, প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ আজিও পৰিব, গতিকে সেইটো নকৰি কি কাৰণে এই ধৰণৰ দুৰ্ভাগ্যজনক পৰিস্থিতি হ'ল প্ৰসংগক্ৰমে মই এইটো উল্লেখ কৰিছোঁ। বাকীখিনি আপোনালোকৰ, মই যিহেতু মই হোষ্টেলত থাকোঁ আৰু আমাৰ প্ৰায় অসমৰ প্ৰায় প্ৰত্যেক অঞ্চলৰে ল'ৰা ছোৱালী আমাৰ হোষ্টেলত থাকে, গতিকে সেই ল'ৰা ছোৱালীখিনি যিখিনি আমি কথা পাতোঁ, আমাৰ আলোচনা হয় বিশ্ববিদ্যালয়ৰ চৌহদত যে কেনেকুৱা ধৰণৰ আচলতে কি চলি আছে, তেতিয়া এটা কথাই সকলোৱে মানে সকলোৱে কয় যে কংগ্ৰেছে যোৱা 15 বছৰ কৰিলে কি। আচল কথাটো হ'ল আপোনালোকে আজি মানে আক্ৰমণাত্মক হৈছে নে হোৱা নাই, নে আপোনালোকে বিজেপিৰ কথা কৈছেনে, হিমন্ত বিশ্ব শৰ্মাই কি কৈছে কি নকৰিছে, সেইটো ডাঙৰ কথা নহয়। যোৱা 15 বছৰে আপোনালোকে অসমৰ মানুহৰ বিশ্বাস ৰাখিব পৰা নাই। যোৱা 15 বছৰে তিনিচুকীয়া জিলা হওক, আজি লখিমপুৰ জিলা হওক, আজি ডিব্ৰুগড় হওক, আজি মোৰ ঘৰৰ ওচৰত তিনিচুকীয়া পৰা ডিব্ৰুগড়লৈ যোনটো ৰাস্তা, সেইটো এটা ৰাষ্ট্ৰীয় ঘাইপথ। সেই ৰাস্তাটোত আৰু আপুনি লখিমপুৰ ৰাস্তাবোৰ চাওক, সেই ৰাস্তাবোৰ কংগ্ৰেছৰ দিনত অৱস্থা আজি কি আছিল, আজিও সম্পূৰ্ণৰূপে মেৰামতি হোৱা নাই, তথাপিও কংগ্ৰেছে 15 বছৰ ৰাজত্ব কৰিছে। সেই পঞ্চায়তৰ ছাইডৰ ৰাস্তাবিলাক, তাৰ ছাইডৰ যোনবিলাক গাঁৱৰ ৰাস্তা আছিলে, তাৰ অৱস্থা কি আছিলে আমাৰ দিনত ভাল, আজি বোকা পানীৰে সেই ৰাস্তাত সোমাব নোৱাৰা অৱস্থা, আপুনি এইটো ক'ব নোৱাৰে আমাৰ দিনত ভাল আছিল, ৰাস্তা ঘাটৰ অৱস্থা এতিয়াতকৈ আপোনালোকৰ দিনত বেয়া, আমিও ভ্ৰমণ কৰিছো, সেয়া অকল মই কোৱা কথা নহয়, আজি যদি মানে মই এদিনৰ পৰা সোধা যায় তেওঁলোকে ৰাষ্ট্ৰীয় ঘাইপথ কেৱল বেয়া হৈছে এই বিজেপি দলৰ 2.5 বছৰীয়া শাসনকালত, কাৰণ তেওঁলোকে পঞ্চায়ত ইলেকশ্যন ওপৰত ই যে নেশ্যনেল হাইৱে হেন তেন এইচব কথা এছেম্বলি ইলেকশ্যনতো আহিব, তেতিয়া আমি পাতিম। মই যে চাই আছো এইবাৰ ইলেকশ্যন, যদি আমি পলিটিকেল এনালাইচিছ কৰোঁ কি কাৰণ আছে কি বিজেপি ইমান যে লাগি গৈছে, হেলিকপ্টাৰ লৈ যে উৰি আছে চিফ মিনিষ্টাৰ চন্দ্ৰমোহন পাটোৱাৰী, হেমন্ত বিশ্ব শৰ্মা যে ইমান লাগিছে, ইটো পঞ্চায়ত ইলেকশ্যন একচুৱেলি বিজেপি কাৰণে এটা এচিড টেষ্ট হৈ গৈছে। আফটাৰ নাগৰিকতা সংশোধন আইনি যে আহিলে আৰু ইলেকশ্যন মেইন খেলি আছে বিজেপি আৰু এ জি পি, মেইন যে টীম যে এতিয়া কণ্টেষ্ট যে চলি আছে, এটা গ'ল বেলেগৰ একদম প্লাণ্টি কৰ্ণাৰ হিচাপে এনেকুৱা ডিত সোমাই গৈছে গেমটো, আৰু বিজেপি চাই আছে কি যদি আমি ভাল কৰোঁ পঞ্চায়ত ইলেকশ্যনত যেনে তেনে আমাক ভাল কৰি ৰাইজক দেখাব লাগিব কি চাওকচোন
ইমান সংগঠনে ইমান প্ৰটেষ্ট কৰি আছে এইটো আইনক লয় এতিয়া আমাৰ ৰাইজে আমাক ভাল পাইছে এইকাৰণে আমাক জিকাব পাৰিছে এ জি পি কাৰণে প্ৰব্লেম হৈছে তেখেত কণ্টিনিউ প্ৰটেষ্ট কৰি আছে গভৰ্ণমেণ্টত থাকি এইটো আইনৰ প্ৰটেষ্ট কৰি আছে আৰু যদি তেখেত ভাল ৰিজাল্ট কৰে তেতিয়া বিজেপি ক'ব পাৰিব কি চাওকচোন মোৰ লাইনটো কিমান ভাল আছিলে মেইন খেলা আৰু পঞ্চায়ত ইলেকশ্যন তাৰ মানে বলি যে হয় না এইটো বলি হৈ গৈছে ৰাইজৰ মেইন কথা যে আছিলে মেইন প্ৰব্লেম যে আছিলে এইটো এনে চাইড লাইন হৈ গ'ল আৰু মেইন এইটো পলিটিকেল গেম আৰম্ভ হ'ল একজেক্টলি আচলতে কি হৈছে আঞ্চলিকতাবাদৰ যিটো ধাৰা আচলতে যিদৰে মানে অসম আন্দোলনৰ সময়ত যেনেকুৱা এটা জনজাগৰণৰ সৃষ্টি হৈছিলে এই নাগৰিকতা সংশোধনী বিলখনৰ এগেইনষ্টত যুৱচামে কমপ্লিটলি বিজেপিৰ ওপৰত আস্থা হেৰুৱাইছে হেৰুৱাৰ কাৰণে তেওঁলোকে কি হৈছে আঞ্চলিকতাবাদৰ ফালে অলপ গতি কৰা যেন বিজেপিয়ে অনুভৱ কৰিছে অনুভৱটোৰ কাৰণে তেওঁলোকে কি হৈছে চাওক আজি 8 লাখ টকাকৈ ডেইলি আজি মানে হেলিকপ্টাৰ উৰাই আছে ডেইলি 8 লাখ টকা আপুনি চিন্তা কৰক 8 লাখ টকা দিয়ে এখন গাঁও পঞ্চায়তৰ বা গাঁও অঞ্চলৰ কিমান তাৰমানে উন্নয়ন সম্ভৱ আজি ডেইলি 8 লাখ টকা কি হ'লে আপুনি গোটেই পঞ্চায়ত নিৰ্বাচনতটো 1 কোটি টকাত গৈছে সেই 1 কোটি টকা দি আজি গাঁও এখনৰ আজি এটা অঞ্চলৰ কিমান মানে উন্নতি সাধন মানে কৰিব পাৰি আজি তাত নিবনুৱা আছে নিবনুৱাখিনিক আজি যদি সেই পইচাখিনি মানে টকা পইচাখিনি দি সহায় কৰিলে হয় আজি যদি সেই 1 কোটি টকাখিনি আজি যদি উন্নয়নৰ কামত আজি যদি সোণোৱাল চৰকাৰে মানে ব্যৱহাৰ কৰিলে হয় তেওঁলোকে ইয়াতকৈ বহুত ভাল ফলাফল পালে হয় আৰু দ্বিতীয়তে যোনটো কংগ্ৰেছে কৰি আছে আজি কংগ্ৰেছে তেওঁলোকৰ নিজৰ 15 বছৰ কৰি অহা ভুলখিনি একচেপ্টেই কৰিব খোজা নাই মই নিউট্ৰেল হিচাপে মই বিজেপিৰ ছাইড লোৱা নাই এ জি পি বা কংগ্ৰেছৰ ছাইড লোৱা নাই কিন্তু মই অসমত চাইছোঁ এতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যে ফ্লেগশ্বিপ স্কীম আছে গাঁৱলীয়া অঞ্চল কাৰণে এইটো একচুৱেলি 80% হ'লে 90% হ'লে ইমপ্লিমেণ্ট হৈছে চেণ্ট্ৰেলৰ পৰা যে পইচা আছে এইটো গাঁৱলৈ গৈছে মাজত এতিয়াও দালাল আছে বাতৰি কাগজত এইটো কথা ওলাই থাকে বা নিউজ চেনেলত ওলাই থাকে কিন্তু যে ফ্লেগশ্বিপ স্কীমৰ যে পইচাটো গাঁও ফালে গৈছে এইটো গাঁৱৰ অৱস্থা অলপ ভাল হৈছে আমি কেইটামান স্কীম চাইছোঁ ৰাইজৰ অৱস্থা ভাল হৈছে এইটো বেলেগ কথা কি কোনে হেলিকপ্টাৰত উৰি আছে কোনে চাইকেলত গৈ আছে কিন্তু গাঁৱৰ অৱস্থা গাঁও অঞ্চলৰ অৱস্থা যোৱা যদি আমি চাওঁ নহয় মই এইটো কোৱা নাই কি কংগ্ৰেছ কৰা নাই কিন্তু যোৱা 3-4 বছৰ আমি চাই আছোঁ যদি উদাহৰণ দিওঁ যে 3টা চাম প্ৰথম চামটো হৈছে পলিটিকেল লিডাৰৰ ওচৰ পাজৰৰ মানুহ যোনে পটককে আঁচনিখন সহজভাৱে পাই যায় তাৰ পাছৰ চামলে অলপমান ঘোচ দিয়া দি টকা লেনদেনৰ মাজত অলপমান এটা অংশ পাই যায় সেই তলৰ যিটো চাম তেওঁলোকে তাৰ গোন্ধকে নাপায় যিটো আমি দেখিবলৈ পাইছিলোঁ আমাৰ সাংবাদিকে বিভিন্ন প্ৰান্তত গৈছিল তেতিয়া তেওঁলোকে জনাইছিল যে আমি আচলতে ঢুকিয়ে নাপাওঁ এটা অভিযোগ পূৰ্বৰে পৰা চলি আহিছে যিটো অভিযোগৰ কোনো উত্তৰ কিন্তু আজিলৈকে ৰাজনৈতিক দলে দিয়া নাই তৃণয় য'ৰ পৰা আহিছে মই তোমাৰ অভিজ্ঞতাৰে জানিব বিচাৰিছোঁ সেইখিনি নিশ্চয় চাওক যোৱা 15টা বছৰে মই অথনিও ক'লোঁ এটা বিশেষ দল সংগঠনৰ কিছুমান মানুহৰ কিছুমান বিশেষ মানে ঠিকা দি দিয়া হ'ল য'ত নেকি পইচা আহিছেনে নাই অহা আমাৰ তলৰ লেভেলৰ মানে সিমানখিনি গম নাপায় যে পইচা ক'ত আহিছেনে অহা নাই কিন্তু য'ত মানে আপোনাৰ যোনখিনি টকা আহিছে বা অহা নাই পঞ্চায়তত যাৰ ওচৰত গৈছে তেওঁলোকে আজি কিন্তু স্কৰ্পিঅ' গাড়ী লৈছে বলেৰ' গাড়ী লৈছে বিভিন্ন ধৰণৰ গাড়ী লৈছে কিন্তু সেই গাঁৱৰ ৰাস্তাখিনি আজিলৈ উন্নত হোৱা নাই আজি বিজেপি অহাৰ পিছতো কি হৈছে কিছুমান বিশেষ ঠিকাদাৰ তাৰমানে কি হৈছে দুইখন চৰকাৰে কিছুমান নিজৰ নিজৰ ঠিকাদাৰ জন্ম দিছে গাঁৱলীয়া নিজৰ নিজৰ ঠিকাদাৰ জন্ম দিছে সেই ঠিকাদাৰখিনিয়ে কি হৈছে আজি MLAৰ লগত ঘূৰিব কোনোবাই মিনিষ্টাৰৰ লগত ঘূৰিব সেইটো হ'ল কংগ্ৰেছ দলে হওক বা বিজেপিয়ে মই অগপৰ নাম এইকাৰণে লোৱা নাই কাৰণ আমাৰ অঞ্চলত অগপৰ প্ৰভাৱ নাই গতিকে আমাৰ অঞ্চলত যিখিনি আমি দেখা পাইছোঁ যে কিছুমান বিশেষ ঠিকাদাৰ জন্ম হৈছে কিছুমান দুটা বিশেষ দলৰ গতিকে কংগ্ৰেছৰ দিনত আমি 15টা দিনত দেখিলোঁ যে সেইখিনি মানুহে কাম পালে সেইখিনি মানুহে কাম পালে হ'ল কি আঁচনিৰ নামত আজি আপোনাৰ সেইদিনা আমাৰ আমাৰ ল'ৰাটোৱে কৈছে আধাৰ কিলা স্থাপন হৈছে আঁচনিৰ নামত আজি আঁচনি কমপ্লিট হৈছে বুলি আপোনাৰ MLA মিনিষ্টাৰ আহি ফিটা কাটিছে কিন্তু তাত কাম আচলতে তাৰ 10% কাম হোৱা নাই মই মুকুল শৰ্মা ডাঙৰ আপোনাৰ ওচৰলৈ যাওঁ আপুনি ক'লে যে প্ৰমাণ আছে আপোনালোকৰ হাতত আপোনালোকে কি কি এইটোৱে কথাটো যে এই যে কাগজে পত্ৰই চহী এটা লৈ দিয়া হ'ল আপোনালোকে জানিলে যে তাৰ 10টা মানুহক এইখিনি দিয়া হৈছে কিন্তু দৰা আচলতে হোৱা নাই সেয়া কাগজে পত্ৰহে হৈছে মই কাগজে পত্ৰৰ সলনিও মই এক্সিষ্টেঞ্চ দেখুৱাই দিওঁ সেইটো হ'ল পঞ্চায়ত নিৰ্বাচনৰ পৰা অকণমান বাহিৰত আহিব লাগিব কাৰণ আমাৰ ত্ৰিনয়ন বৰা ভাতৃবৰে কৈছে যে 15 বছৰে কংগ্ৰেছে কি কৰিছে 15 বছৰে কংগ্ৰেছে ৰাস্তা ঘাট পথ পকী দলং কাঠৰ দলং বহুত নিৰ্মাণ কৰিছে স্কুল প্ৰভেঞ্চিয়েলাইজ কৰিছে
বহুত এনরেগা এনআর এইচ এমর আসনির অধীনত যথেষ্টখিনি কাম রাইজর মাজত সুমাই দিছিল, তার দুর্নীতি এনরেগাত হয়েছে, মই হেতু মানি লৈছো। কিন্তু এনআর এইচ এম স্কিম কংগ্রেসের দিনত আহিছিল, তার উপরেও অসমত বরপেটা যোরহাট তেজপুর এইবিলাকত মেডিকেল কলেজ স্থাপন হয়েছিল। কিন্তু তারে দায়িত্ব যিগৰাকী মন্ত্রী আমার দিনতো লৈছিল এতিয়াও লৈ আছে, তেওঁৰ কিছু হেমাহির বাবে বা বেপরুয়া মনোভাবের বাবে হয়তো তাত কিছু অভিযোগ উঠিছে। এতিয়া স্টাফ নার্সক এই ধরনের মাজনিশা নিযুক্তি দিয়া কার্যটো আমিও সমর্থন জনোৱা নাই, বরং তীব্র বিরোধিতা করেছো। কিন্তু এইবোৰ চকুর আগত দেখি থকা কথা যিবোৰ কেবল কাগজে পত্রে নহয় সেইবিলাকক আমি নৈ করব নোৱাৰো। আৰু বিতর্কৰ মাজলৈ নকৈ মই মাত্র এটা বাক্য কব বিচাৰিম যে পোন্ধৰটা বছৰ অসমৰ জনসাধাৰণ সম্পূৰ্ণ সন্তুষ্ট আছিল কাৰণেই প্ৰথম বছৰ আমাক 73 মোৰ কথাটো শুনা, 15 বছৰলৈ আছিল, এই বছৰ আমাৰ ওচৰত জনসাধাৰণ সন্তুষ্ট নহয় তাক আমি মানি লৈছো। আমাৰ কিবা জনসাধাৰণে বলো বা বেয়া পোৱা কাৰণে এতিয়া বিজেপি বহি আছে, আপোনালোকক যে সেইটো আমি মানি লৈছো। 18 বছৰ আপোনালোকক খুজি দিয়া আপোনালোকক যে আজিও 15 বছৰে বহুত কাম কৰিছে আমাৰ সরকারে। আপোনালোকক যে আজিও যুবসামে বিশ্বাস নাই করা, যুবসামে বিশ্বাস নাই করা এটাই কারণ আপোনালোকে শুনক, আপোনালোকে আপোনাৰ ভুলখিনি আপোনালোকৰ ভুলখিনি স্বীকার করা নাই। যোৱা 15 বছৰে যিখিনি রাস্তা ঘাটের কথা আছিলে, আজি মোৰ অঞ্চলত বৰদৈপাত মই আপোনাৰ অথনিও গলো, তিনিচুকীয়া পৰা ডিব্ৰুগড় যোনটো রাস্তা আছিলে, তিনিচুকীয়া পৰা ডুলিয়াজান হৈ ডিব্ৰুগড় যোনটো রাস্তা যায় ডুলিয়ানৰ পৰা তাৰমানে রাস্তা ডিব্ৰুগড়লৈ, সেই রাস্তাটো যোৱা 15 বছৰে কাম করা নাই। যোৱা 15 বছৰে আমাৰ বিধায়কক আমাৰ অঞ্চলৰ মানুহে রাজেন্দ্র প্রসাদ সিং কোনো এজন মানুহে দেখাই নেপালে, নিজের নামত বাগান খুলিলে কিবা করলে, কিন্তু জনসাধারণের মাজত আহি কোনো দিন কাম করা নাই। আজি কংগ্রেসে যোৱা 15 বছৰে এই কারণে কাম করা নাই বলে আপনার কৈছো, যিখিনি আসনির কথা আপনি কৈছে তার কোনটো আসনি সুচারুরূপে পরিচালনা হল বলে সময় 2 মিনিট আছে মোৰ, মই ৰবিশংকৰ বিজয় পৰা আপোনাৰ পৰা জানিব বিচাৰিছো। মই এটা কথা কব লাগিব যে সেই ধরনের কুকীর্তির কারণে রাজেন্দ্র প্রসাদ সিংর দরে কিছু মানুষ পরাজিত হয়েছে, নিজকো আর দলকো ডুবাইছে, কিন্তু ব্যতিক্রম উদাহরণ নহয়। আমার আর বিভিন্ন অঞ্চলত বহুত বহুত কাম হৈছে, নির্বাচনত জনসাধারণে আমার সপক্ষে রায় দিছে, এইবার আমি রায় লব পৰা নাই হেতু মানি লৈছো, সেই কারণে আমি বিরোধী পক্ষের শাসনত বহিছো, কিন্তু 15 বছৰে আমি বহুত কাম কৰিছো। কিন্তু মই ভাবো এতিয়া রাইজক এটো বিচার কৰিব লাগে, পঞ্চায়েত ইলেকশন আছে, যোনে ভাল কেন্ডিডেট আছে, যোনে নিজৰ পঞ্চায়তৰ ভাল কৰিব লাগে, তেখেত যিকোনো পাৰ্টিৰ হয়, এজিপি হয়, বিজেপি হয়, কংগ্ৰেছ হয়, এউডিএফ হয়, যোনে ভাল কেণ্ডিডেট আছে তেখেতক জিকাব লাগে, কাৰণ এইটো এছেম্বলি ইলেকশ্যন নাই কি পঞ্চায়তত ইমান পঞ্চায়ত জিকিলে এছেম্বলি হ'ব, গভৰ্ণমেণ্ট হ'ব, এইটো পঞ্চায়তৰ কথা। তো ভাল আৰু যোগ্য আদমী যদি আছে চাবলৈ গ'লে, আজি আমি আমাৰ যিটো আলোচনা সেই আলোচনাৰ মাধ্যমেৰে আমি ৰাইজকো এটা কথা জনাব বিচাৰিছো যে আপোনালোকে আৱেগিক নহ'ব, কোনো ধৰণৰ এনেকুৱা ধৰণৰ যিবোৰ আপোনালোকে দেখি আহিছে সামগ্ৰিক পৰিস্থিতি তাত আৱেগক আপোনালোকে স্থান নিদি বিবেকেৰে কাম কৰিব, ভোট বিবেকেৰে দিব, হয়নে? মানে চাওক, কেৰালাত যোনটো গভৰ্ণমেণ্ট আছে, মানে পঞ্চায়তৰ যোনটো ব্যৱস্থা, তাৰ লোকেল গভৰ্ণমেণ্ট মানে একদম শেষত গৈ পেলাই তলৰ মানুহখিনি ডিচাইড কৰে। কেৰালাত মেক্সিমাম পাৰ্টি পঞ্চায়তত নিৰ্দলীয় জিকে, তাৰমানে কিয়, তেওঁলোকে যোনজন যোগ্য তেওঁ লাগিলে নিৰ্দলীয় উঠক, তেনেকুৱা ধৰণৰ এটা ব্যৱস্থা লয়। গতিকে আমাৰ ৰাইজে এইটো কৰিব লাগে যে যোনজন ভাল, যোনজন ভাল তেওঁক জিকক, কাৰণ আজিৰ তাৰিখত দল যিকোনো দলৰ ওপৰত আপুনি আস্থা ৰাখিবলৈ তেনেকুৱা কোনো দল নাই, গতিকে যিজন যোগ্য হয় যোগ্যজনক আপোনালোকে নিৰ্বাচিত কৰক। ধন্যবাদ জনাইছো, নিউজ18 ইমান ধুনীয়া এটা সুবিধা দিয়াৰ বাবে ধন্যবাদ, আৰু লগতে আমি পোৱাৰ শিৰোনামৰ পৰা বিদায় লৈছো, ধন্যবাদ।